Hello everyone, মোৰ অন্য এটা ৰেচিপি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। কি খবৰ আপোনালোকৰ? সকলোৰে ভালে নিশ্চয়। আৰু আজি মই এটা চিকেনৰ টেষ্টি ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছো। গতিকে ভিডিঅটো শেষলৈকে চাব বুলি আশা কৰিলোঁ। এবাৰ ট্ৰাই কৰি চাব, আপোনালোকেও বনায় বহুত বেছি ভাল লাগে খায়। গতিকে বলক ভিডিঅটো আৰম্ভ কৰোঁ। আজি মই বনাম দৈ চিকেন। আৰু দৈ চিকেন বনাবৰ কাৰণে এয়া মাংস মই 400 গ্ৰাম লৈ লৈছোঁ, ইয়াত ধুই কৰি লৈছোঁ। তাৰপিছত এয়া পিঁয়াজ এনেদৰে সৰু মিহি মিহিকৈ কুটি লৈছোঁ, তেজপাত লৈছোঁ, ইলাচি ডালচেনি, লং লৈছোঁ, এয়া আদা নহৰু পেষ্ট। আৰু তাৰ কাৰণে মই এয়া দৈ লৈছোঁ। দৈখিনি ভালদৰে এনেদৰে ফেটি লৈছোঁ, যিমান ভালকৈ ফেটি ল'ব সিমান ভাল হয়। এতিয়া মই কেৰাহীটো গৰম হ'বলৈ দিলোঁ। এতিয়া গৰম হোৱাত মই ইয়াত মিঠাতেল দি দিছোঁ। মিঠাতেলখিনি গৰম হোৱাত মই ইয়াত তেজপাত দিলোঁ, লং ইলাচি ডালচেনি দি দিছোঁ। দি ইয়াত এতিয়া মই পিঁয়াজখিনি দি দিছোঁ। এইখিনি অলপমান গোল্ডেন ব্ৰাউন হোৱালৈকে মই এইখিনি অলপ ভাজি থাকিম। এতিয়া পিঁয়াজখিনি ভাজ খোৱাত ইয়াত মই আদা নহৰু পেষ্টটো দি দিলোঁ, প্ৰায় 1.5 চামুচমান দিছোঁ মই। এতিয়া আদা নহৰু কেঁচা গোন্ধটো নোযোৱালৈকে এইখিনি মই অলপ টাইম ভাজিম, বহুত বেছি টাইম নাভাজোঁ, নহ'লে জ্বলি যাব। অলপ টাইম ভাজিম। এতিয়া এয়া আদা নহৰুখিনি ভাজা হৈ গৈছে, ইয়াত মই এতিয়া চিকেনখিনি দি দিম। এইখিনি মাংসটো অকণমান ভাজ খোৱালৈকে এনেদৰে ভাজিম। এতিয়া মই ইয়াত সোৱাদ অনুসাৰি নিমখ দি দিম, যিমানটো জোখত ৰাখিম গ্ৰেভিটো সিমানটো জোখত। হালধি জোখতে দি দিছোঁ, প্ৰায় 1 চামুচমান দিছোঁ। এতিয়া মই এনেদৰে লৰাই দিছোঁ। এইটো মই গেছৰ ফ্লেমটো মিডিয়াম ফ্লেমত থৈছোঁ। এতিয়া মই জিৰা গুড়ি দিছোঁ 1 চামুচ, আৰু এয়া ধনিয়া গুড়ি দিছোঁ। ধনিয়া গুড়ি মই 1.5 চামুচ দিম। ৰেড চিলি পাউডাৰ দিলোঁ 1 চামুচ, আৰু এয়া মই দিছোঁ জালুকৰ গুড়া 1/2 চামুচ দিছোঁ। আৰু এয়া মই চিকেন মচলা 1/2 চামুচ দিছোঁ। এতিয়া এইখিনি মই লৰাই দিম, মচলাখিনি মিক্স কৰি দিম। এটা হাতে ধোৱাৰ কাৰণে কেৰাহীটো অকণমান লৰি আছে। এতিয়া মই এইখিনি অলপ টাইম ভাজি দিম। মই এতিয়া কিন্তু গেছৰ ফ্লেম একদম ল'ত থৈছোঁ। এতিয়া মই এইখিনি ভালদৰে ভাজি ল'লোঁ। এতিয়া ইয়াত মই ঢাকনাখন দি থ'ম 5-6 মিনিটৰ কাৰণে। এইখিনি ঢাকনাখন দি থ'ম যাতে মাংসটো ভালদৰে সিজে। ঢাকনাখন গুচাই দিছোঁ আৰু এয়া চাওক, আমাৰ ভাজা প্ৰায় হৈ গৈছে, তেলটো ওলাই গৈছে। এতিয়া ইয়াত মই গেছটো 2 মিনিটমানৰ কাৰণে অফ কৰি দিম, যাতে এইখিনি অকণমান ঠাণ্ডা হয়, নহ'লে দৈটো হয়তো ফাটিও যাব পাৰে। সেইকাৰণে এইখিনি মই 2 মিনিটমানৰ কাৰণে ঠাণ্ডা হ'বলৈ দি দৈখিনি দি লৰাই লওঁ। এতিয়া এইখিনি অকণমান ঠাণ্ডা হৈ গৈছে। এতিয়া ইয়াত মই এই দৈখিনি এতিয়া দি ভালদৰে লৰাই লওঁ। এইখিনি
আহো আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছো, তেতিয়ালৈকে বাই বাই।